এয়া চব কি ধুনীয়া সিজিছে। নমস্কাৰ, প্ৰভা খুৰী জুহাললৈ আপোনালোকক স্বাগতম জনালোঁ। আজি আপোনালোকৰ ওচৰলৈ এটা পিঠা ৰেচিপি আনিছোঁ। সেইটো হৈছে বৰপিঠা আৰু কিছুমান মানুহে তেল পিঠা বুলিও কয়। তাৰ কাৰণে এয়া চাউল 1 কেজি আনিছোঁ, ভাতৰ চাউলেই আৰু। এয়া এতিয়া ধুনীয়াকৈ তিয়াই কৰি 2-3 ঘণ্টামান, 3 ঘণ্টা নালাগে, 2 ঘণ্টা 2.5 ঘণ্টামান তিয়াই থৈ দিম পিঠাগুড়ি খুন্দিব পৰাকৈ। আপোনালোকে চাই থাকিব, মই এতিয়া তিয়াওঁ আৰু চাউলখিনি। দুঘণ্টা তিওৱাৰ পিছত এতিয়া কোমলিলে, ধুনীয়াকৈ ধুই পখালি আনিলোঁ। এতিয়া খৰাহিত টুকি পেলাই থৈ দিওঁ পানীখিনি যাবলৈ। চাউলখিনি টুকি থৈছিলোঁ যে, এতিয়া পানীখিনি টোক খালে। পানীখিনি টোক খাই মানে মই 1 কেজি চাউলৰ কাৰণে 1 কেজি গুড় লাগে। সেই গুড়খিনি সেইকণ সময় মই মিহি মিহিকৈ কাটি ল'লোঁ। এয়া চাওক, ধুনীয়াকৈ কাটি ল'লোঁ, তেতিয়া পিঠাত মিল হৈ যাব। এতিয়া এই গুড়খিনি এতিয়া অকণমান পানীত তিয়াই থৈ দিম 10-15 মিনিটমান। তেতিয়া পিঠাত মানে সানিবলৈ ভাল হ'ব আৰু মিলি যাব। ঢেঁকী কটৰাটো বেয়া হৈ আছে, সেইকাৰণে এতিয়া মিক্সিতে এইখিনি খুন্দিব লাগিব আৰু এতিয়া। পিঠাগুড়িকেইটা এতিয়া খুন্দি ল'লোঁ। এতিয়া এই চৰিয়াটোত কোমলাব লাগিব গুড়খিনিৰ সৈতে। গুড় এয়া হৈ গ'ল, গুড় গলি গ'ল। এতিয়া আপোনালোকে চাই থাককচোন, পিঠাখিনি কিমান জোখত গুলিব লাগিব সেইটো দেখুৱাই আছোঁ। এতিয়া এই গুড়খিনি ইয়াত দিব লাগিব। এইখিনি দি পেলাই আজি গোটেই ৰাতিটো এইখিনি ফেটি পেলাই থৈ দিব লাগিব, তেতিয়া কোমল হ'ব। লগে লগে বনালে মানে পিঠাটো লিকতা হয়, লিকতীয়া নিচিনা হয় পিঠাটো। এয়া সোৱাদ অনুযায়ী অকণমান নিমখ দি দিছোঁ। বস্তুটো বেছি ডাঠ হ'ব নালাগে আৰু পাতল হ'ব নালাগে, এইটো জোখ এনেকুৱা হ'ব লাগিব। আৰু এইখিনি যে কোমলাই থৈ দিম, গলি নোযোৱা গুড়খিনি কাইলৈ গলি যাব, তেতিয়া মিহি হ'ব, তেতিয়া মানে জোখটো ভালকৈ ওলাব। আৰু এতিয়া এই বস্তুখিনি ফেটি পেলাই এনেকৈ থৈ দিলোঁ। আৰু আজিতো বনাব নোৱাৰিয়ে, আজি ৰাতিটো ৰাখি থৈ কাইলৈ পিঠা বনাম, আপোনালোকে কাইলৈ চাব পাৰিব। আজি থৈ দিছোঁ।
যে পিঠাগুৰি আৰু গুড় একেলগে ফেটি ৰাতিটো থৈ দিছিলোঁ সেয়া এতিয়া পিঠা ভাজিবলৈ আনিছোঁ আৰু এয়া গুড়খিনি সৰহকৈ দিলে মানে পিঠাগুড়িৰ সৈতে যদি সমানে গুড় দিয়া হয় তেতিয়া বেকিং বা এনেকৈ চ'ডা খাৰ এয়া নিদিলেও হয় মই এয়া নিদিয়াকেই বনাওঁ অকল গুড়খিনিকে সৰহকৈ দিওঁ তেতিয়া কোমল হয় মই খাৰ ব্যৱহাৰ নকৰোঁ তাৰমানে এয়া আপোনালোকে চাই থাকক মই পিঠা বনাবলৈ আৰম্ভ কৰিম আৰু কেৰাহী গৰম হ'ল এতিয়া তেলখিনি ঢালি দিওঁ তেল গৰম হ'ল এতিয়া বনাবলৈ আৰম্ভ কৰোঁ এয়া একে ঠাইতে দি থাকিব লাগিব এটা আন্দাজ মতে আৰু এইটো পিঠা এটা এটাকৈ কৰিলেহে মানে পিঠাটো এটা এটাকৈ বনালে ভাল হয় ফুলি যায় আৰু কেইবাটাও বনালে ইটো গাত সিটো লাগি যায় যে চেকেটা হয় দেখিবলৈ ভাল নালাগে সেইকাৰণে মই এটা এটাকেই বনাওঁ আৰু একে ঠাইতে এনেকৈ পেলাই দি থাকিব লাগিব আপোনালোক সকলোলৈকে ভোগালী বিহুৰ শুভেচ্ছা মই জ্ঞাপন কৰিলোঁ বছৰটো যাতে ভালে কুশলে সকলো থাকক আৰু মোৰ ভিডিঅ'টো যদি আজি চাই আপোনালোকে ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কেইবিধমান পিঠা বনাইছিলোঁ আপোনালোকে যদি চাব বিচাৰে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাত গৈ চাব পাৰিব ধন্যবাদ